Hello, friends! কি খবর আপনালোকৰ আপনালোকৰ সকলোকে ভালে আৰু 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 আজি স্কুল বন্ধ দিছে কাৰণ স্কুলত এক্সাম চলি আছে মাইনা খ আমি ঘৰত আজি বহুত ৰেস্পেক্টেড ফ্ৰেণ্ডছ আৰু আজি বিশ্বিবাৰ আজি আৰু ক আমাৰ ৰান্ধা বঢ়া হলে ফ্ৰেণ্ডছ ৰান্ধা বঢ়া কৰিলোঁ এতিয়া হল ৰান্ধা বঢ়া আৰু কি বনাইছো আজি আপোনালোক মই দেখাই আছো নিৰামিষত আজি বনাইছো আলু ভাজি তাৰপিছত বন্ধাকবি দালি আৰু বনাইছো আৰু কচু পিটিকা আৰু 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 লাই আৰু বিলাহী চাটনি বনাইছো কেঁচা আৰু এতিয়া বাচ্চাবিলাকক ভাত দিম কাৰণ বাচ্চাবিলাকে বহুত হুলস্থুল কৰি আছে আজি কাৰণ ঘৰতে আছে স্কুল যোৱা নাই একদম মাথা গৰম কৰিছে ফ্ৰেণ্ডছ এতিয়া তাহাঁতক ভাত চাত দিহে না এতিয়া মই অকণমান ৰেষ্ট ল'ম তাৰপিছত আপোনাৰ দেখাই আছো মই ভাত দি আছো এতিয়া ফ্ৰেণ্ডছ এইবিলাক মানে চব দেখাইছো এই ভাত আৰু অহৰ দালি আৰু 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 বন্ধাকবি আৰু কচু আৰু এতিয়া চাটনিটো আৰু এটি আলু ভাজি এতিয়া মই ভাত খাব লৈছো আপোনালোকে দেখিছে কি দেখিছে দেখিছে আজি এই আইটেম নিৰামিষ নিৰামিষ আইটেম এইটো আজি খাওঁ এতিয়া আৰম্ভ কৰোঁ মানে খাওঁ হ'লে মই খাওঁ নিৰামিষ ভাত বঢ়িয়া লাগিছে ফ্ৰেণ্ডছ বহুত ভাল লাগিছে নিৰামিষ ভাত খাই আমাৰ দীক্ষা পাঞ্চালীয়ে ভাত খাই আছে এইপিনে আলু ভাজি দালি মাইনাৰো ভাত খোৱা হ'ল মাৰো হ'ল ফ্ৰেণ্ডছ এতিয়া ভাত খাই আহিলোঁ আহি অকণমান বহিলোঁ মানে এতিয়া মাইনা যাব টিউচনত এতিয়া অলৰেডি মাইনা তাৰপিছত বাবু কি কৰি আছে বিচনাত এইবিলাক যে কি কৈ থাকে আৰু ভাল বন্ধ আছে বুলি কটিবাই উঠিছে দেখিছে পিম্পল মই ভাবিছোঁ অকণ ফেচ মাস্কটো লগাই লওঁ কাৰণ স্কুলত গ'লে টাইমেই নহয় বা ঘৰৰ মানে ইপিনে ইপিনে কৰিলে টাইমেই নহয় সেইটো কাৰণে ভাবিলোঁ যে এইটো লগাই লওঁ অকণমান মাইনা ষ্টেচন যোৱাৰ পিছত লগাই লওঁ বুলি ভাবিলোঁ মোকটো বহুত কিবা হৈ আছে এইবুলি পিম্পল পিম্পল দেখিছে অকণমান লগাই লওঁ আৰু আজি আৰু একো কাম নাই আৰু এতিয়া সেইকাৰণে ভাবিছোঁ এইটো লগাইহে না অকণমান ৰেষ্ট লৈহে না সেইটো ৰেষ্টো হ'ব আৰু মানে লগাও চাফা হৈ যাব এতিয়া এতিয়া লগাওঁ আৰু ফ্ৰেণ্ডছ এতিয়া মাইনাক ওলাই লওঁ তাৰপিছত মাইনাক এতিয়া ৰেডি কৰি দিলোঁ কি চন্দা কথা এটা আছে না এতিয়া ৰেডি কৰি দিলোঁ এতিয়া যাব টিউচন যাব এতিয়া তাৰপিছত মোক বহুত ধন লাগিছে বেছি কথা ক'ব নোৱাৰিম কাৰণ যেতিয়া আহি দেখাই আছো আপোনালোকক ফ্ৰেণ্ডছ এতিয়া মুখটো থৈ আহিলো মচিলোঁ ফ্ৰেণ্ডছ দেখিব পাৰিছে মই মুখ হাত ধৰি কিনে মচিলোঁ দেখিছোঁ পিম্পলটো আছিলে যে মোৰ এইটো গুচি গ'ল
বহুতখিনি চাফা দেখিছে কিজান গালটো আৰু এটা আগৰ ভিডিঅ' ব্লগত দেখিছে কিজান মই ফেকত কিবা লগাইছিলোঁ যে নিম আৰু হালধি আৰু বেচন লগাইছিলোঁ মোৰ ফেচটোত চাফা চাফা দেখিছে আৰু আজিও তাকো অকণমান চাফা দেখিছে কাৰণ এনেও বহুত ধূলি বালি লাগি থাকে আৰু স্কুটি চলাওঁ যিহেতু মাইনাৰ স্কুল আনা নিয়া বা বাইকো কেতিয়াবা লৈ যাওঁ বা ইদি পিনে সিপিনে হৈ থাকে সেইকাৰণে দেখিছে সেইটো লগালে অকণমান চাফা চাফা দেখে পাৰ্লাৰত বেছি নাযাওঁ মই পাৰ্লাৰত বেছি মানে কি নকওঁ সেইটো আৰু ঘৰতে অকণমান কিবা কিবি ইউজ কৰি লওঁ আৰু সেইটোৱে দেখিছে আপোনালোকে এতিয়া মানে ৰেষ্ট লৈ লওঁ অকণমান কাৰণ মানে ৰেষ্ট ল'বই পৰা নাই মানে মায়ে ক'লে দিলোঁ ময়ো অকণমান কি কি কৰিলোঁ আৰু দেখিছে দেখাইছোঁ আপোনালোকক মই এতিয়া অকণমান ৰেষ্ট লৈ লওঁ এতিয়া টাইম অকণমান আছে এতিয়াও সন্ধিয়ালৈকে অকণমান ৰেষ্ট ল'ব পাৰিম এতিয়া এতিয়া মই ৰেষ্ট লওঁ ফ্ৰেণ্ডছ এইখিনি এতিয়া সমাপ্ত কৰিলোঁ ভিডিঅ'টো যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব এতিয়া বাই বাই ফ্ৰেণ্ডছ।